আমি ইতিমধ্যে স্কুল বাসসমূহক বিভিন্ন সময়ত আর সময়ে সময়ে সকিয়াই দিয়ে আই আছিলো আর তেওঁলোকৰ মাজত এৱাৰনেছ কৰিছিলো যে স্কুল বাস এখন চলিবলৈকে কেইটামান নিয়ম মানিব লাগিব। প্রথম কথা হল CBSEৰ নির্দিষ্ট নিয়ম আছে যে এখন স্কুল বাস চলিবলৈ কি কি নিয়মত চলিব লাগিব, সেই স্কুল বাসখন কেনেকুৱা হ'ব লাগিব, আকৃতি কেনেকুৱা, প্রকৃতি কেনেকুৱা, সিট বেল্ট কেনেকুৱা, সিসি কেমেরা, লেডি এটেন্ডেন্স, ইয়াৰ উপৰিও মহামান্য উচ্চতম ন্যায়ালয়ে কৈছে যে স্কুল বাস চলিবলৈ কি কি নিয়ম লাগিব, তাৰ উপৰিও চিলড্ৰেন প্ৰটেকশ্যন এক্ট, কমিশন ফৰ চিলড্ৰেন প্ৰটেকশ্যন এক্ট, তেওঁলোকে নির্দিষ্ট কৰি দিছে যে স্কুল বাস কেনেকৈ চলিব লাগিব। বিভিন্ন সময়ত আমি বহুতো প্ৰাইভেট স্কুলত, ইতিমধ্যে প্ৰাইভেটে হওক গভৰ্ণমেণ্টে হওক, আমি স্কুলত এৱাৰনেছ কৰিছোঁ। ইভেন লেডি এটেণ্ডেন্স, এজন লেডি এটেণ্ডেন্স থকাটো অত্যন্ত জৰুৰী, কিয়নো ষ্টুডেণ্টসকলৰ যিকোনো মুহূৰ্তত ৰানিঙৰ সময়ত অসুবিধা হ'ব পাৰে, সেইটো আমি এৱাৰনেছ প্ৰথমতে কৰিছিলোঁ। তাৰপিছত দেখিছোঁ যে ইমানখিনিৰ পিছতো বহু স্কুল বাসে সেই লেডি এটেণ্ডেন্সগৰাকীক ৰাখিব খোজা নাই, CCTV কেমেৰা ৰাখিছে কিন্তু স্কুলত মনিটৰিং কৰা নাই। আর তাতকে ডাঙর ইম্পর্টেন্ট কি যে CBSE গাইডলাইনত স্ট্রিক্টলি কোৱা আছে যে আজিকালি লড়া স্টুডেন্টবোৰৰ ইমান ডাঙর ডাঙর কিতাপৰ টোপোলা লৈ যাব লগা হয়, তেওঁলোকে সিটি বাসখনত লেপ কোলাত লৈ যাব লগা হয়, কিন্তু স্কুল বাসর গাইডলাইনত স্পষ্টভাবে কৈ থোৱা আছে যে সিটৰ তলত সেলফ থাকিব লাগিব আর ৰেকত তেওঁলোকে কিতাপৰ বোজা বেগ লৈ যাব লাগিব। আজি আমি ৰাতিপুৱা পিক আপ টাইম, সেইটো পিক আপ টাইম এণ্ড ইভিনিং, এই সময়খিনি ড্ৰপিং টাইম, আমি পিক আপ এণ্ড ড্ৰপিং দুটা সময়তে এই চেকিংবিলাক কৰোঁ আৰু ৰেগুলাৰ বেচিছত কৈ আছোঁ। আৰু এইটো হ'ল কি যে আমাৰ আজিৰ ষ্টুডেণ্ট কালি দেশৰ নাগৰিক, কালি দেশৰ সম্পদ, এওঁলোকক ৰক্ষণাবেক্ষণ দিয়াটো বিভিন্ন আইন কানুনে ৰক্ষণাবেক্ষণটো দিছে আৰু আমি চৰকাৰী এজেঞ্চি হিচাপে এই সকলোবোৰ আইন কানুন সকলোমে পৰিচালিত হৈছেনে নহৈছে আমি চোৱাটো আমাৰ দৰকাৰ। কিন্তু আমি এই গোটেই একশন মুডত যোৱাৰ আগে আগে সকলোবোৰ স্কুলত আমি কেইবাদিনো SSA শ্ৰীমন্ত শংকৰদেৱ একাডেমীত আমি ইতিমধ্যে কেইবালানি এৱাৰনেছ কৰিছোঁ। শ্ৰীমন্ত শংকৰদেৱ একাডেমীত আমি লেডি এটেণ্ডেঞ্চৰ ওপৰত আমি হেৰি দিছোঁ, এৱাৰনেছ দিছোঁ, মিটিং কৰিছোঁ, আমি কণ্ডাক্টৰ এণ্ড ড্ৰাইভাৰৰ ওপৰত তেওঁলোকৰ আমি এৱাৰনেছ দিছোঁ আৰু সকলোবোৰ নীতি নিয়ম যাতে মানি চলে। ইয়াৰ পিছতে ইয়াৰ আগতেও বহুদিন আগত তেওঁলোকৰ হেৰি চৌকচ কৰি তেওঁলোকে ক্ষমা হেৰিও কৰিছে, আমাৰ ওচৰত এডমিটো কৰিছে। কিন্তু আমি লেটেষ্ট আৰু এই ইলেকশ্যনৰ পিছত আকৌ আমি পুনৰদমে যেতিয়া গাইড আমি ড্ৰাইভ আৰম্ভ কৰিলোঁ, দেখিলোঁ যে প্ৰথম দুদিনত তেওঁলোকৰ তিনিখনমান গাড়ী আমি চিজ কৰিব লগা হ'ল, তাৰে এখন গাড়ী আমি ৰিলিজ কৰিলোঁ, বাকী দুখন গাড়ী শ্ৰীমন্ত শংকৰদেৱ একাডেমীত আমি দুখন গাড়ী উইদাউট মানে লেডি এটেণ্ডেঞ্চ, যিটো অত্যন্ত বিপদজনক, লেডি এটেণ্ডেঞ্চ হিচাপে অবিহনে চলাটো অত্যন্ত, কাৰণ তেওঁ গাইড হিচাপে কাম কৰিব লাগিব, কি গাইডৰ কাম কৰিব লাগিব, তেওঁ পিক আপ কৰিব লাগিব, ড্ৰপিং দিব লাগিব, ষ্টুডেণ্টক পিক আপ কৰিবলৈ শেষজন শেষৰজন ষ্টুডেণ্ট ঘৰত গৈ নোপোৱালৈকে বা ঘৰত ড্ৰপিং নিদিয়ালৈকে লেডি এটেণ্ডেঞ্চ পিক আপৰ পৰা ড্ৰপিং সেইজন জেন্সো কৰিব পাৰে তেওঁলোকে, কিন্তু লেডি এটেণ্ডেঞ্চ স্পেচিয়েলি হেৰি কৰা বান্ডেটৰি। তাৰোপৰি আজি আমি তেওঁলোকৰ তিনিখন গাড়ী, ইতিমধ্যে দুখন চিটি বাছ আমি লেডি এটেণ্ডেঞ্চ নথকাৰ কাৰণে শংকৰদেৱ, শ্ৰীমন্ত শংকৰদেৱ একাডেমীত আমি হেৰিৰ কাৰণে কি কয় ছাছপেঞ্চনৰ কাৰণে RTOলৈকে পঠাইছোঁ। চিটি বাছৰ স্কুল চিটি বাছ পাৰ্মিট ছাছপেঞ্চনৰ কাৰণে পঠোৱাটো অত্যন্ত লজ্জাজনক আৰু কৰ্তৃপক্ষৰ গাফিলতিৰ মূল কথা, গাফিলতিৰ কথা। আজি আমি 10খন তেওঁলোকৰ বাহন ৰেগ নথকা, আজিকালি যিবোৰ নতুন স্কুল বাছ আহিছে ইনবিল্ট আহি গৈছে, নতুন স্কুল বাছত ইনবিল্ট আহি গৈছে, তাতে ৰেকৰ পৰা CCTV কেমেৰাৰ পৰা মনিটৰিং ফেচিলিটিৰ পৰা সিট বেল্টৰ পৰা ফাৰ্ষ্ট এইড বক্সৰ পৰা অল এভৰিথিং ইনবিল্ট, কিন্তু তেওঁলোকৰ গাড়ীখিনি আকৌ পুৰণি গাড়ী। কিন্তু তেওঁলোকক আমি কেইবাবাৰো কোৱা আছিলে যে যিখিনি ফেচিলিটেশ্যন লাগে ষ্টুডেণ্টৰ ফেচিলিটিখিনি কৰিবলৈ, আজি দেখিলোঁ আমি প্ৰায় 16খনমান গাড়ী আজি আমি অফেন্স লৈছোঁ, তাৰে ভিতৰত 10খন গাড়ীয়ে শ্ৰীমন্ত শংকৰদেৱ একাডেমীৰ গাড়ী আৰু এই 10খন গাড়ীৰ কোনো কাৰণতে স্কুল বাছত ষ্টুডেণ্টক কঢ়িয়াবলৈ ষ্টুডেণ্টে যি কিতাপৰ বোজা কঢ়িয়াই বেগ কঢ়িয়াই সেইবোৰৰ চেল্ফ নাছিলে, পাৰ্মিট ভায়লেশ্যন, আৰু পাৰ্মিট ভায়লেশ্যনত আমি তেওঁলোকৰ এগেইনষ্টে অফেন্স লৈছোঁ 10খনেই শ্ৰীমন্ত শংকৰদেৱ একাডেমী। আৰু তেওঁলোকক আমি আজি চৌকচ দিম যে কি কাৰণত তেওঁলোকৰ এগেইনষ্টে নিয়ম নমনা অপৰাধত, আৰু এই যে ষ্টুডেণ্টক লৈ হেতালি লৰা ধেমালি কৰিছে
হেতালি করেছে সেই অপরাধত আমি কিয় শাস্তিমূলক ব্যবস্থা বাসকেইখন ওপর লওয়া নহব আমি চকচ করি আর পর্যায়ক্রমে শাস্তিমূলক ব্যবস্থা হব। আপনার জড়িয়ে আমি সকলবোরকে সকিয়াই দিছো, সকলবোর স্কুল কর্তৃপক্ষক জানাইছো, সকলবোর স্কুল কর্তৃপক্ষক কইছো যাতে তেখেত সকলে উচ্চতম ন্যায়ালয়ের যে গাইডলাইন তেওঁলোকৰ স্কুলত ডাঙৰ ডাঙৰকে ডাঙৰ ডাঙৰ হৰফত থৈ দিব লাগে, মানে বোর্ডিং বোর্ড বনাই লগাব লাগে যাতে কি কয় আপনার স্টুডেন্ট হেৰিবিলাকে অভিভাবকবিলাকেও গম পায়, স্টুডেন্টেও গম পায়, চিলড্রেন প্রটেকশন কমিশন এক্টর যিবোৰ নীতি নিয়ম আছে আৰু CBSE গাইডলাইনের যিবোৰ নীতি নিয়ম আছে লগাব লাগে আৰু সকিয়াই দিছো। ইয়াৰ পিছত আৰু কোনো কাৰণত এক্সকিউজ নহয়। গতিকে সম্যন্ত শঙ্করদেব একাডেমির এগেনস্টে আমি অত্যন্ত কঠোর হয়েছো, কারণ তেওঁলোকৰ আজি দহখন গাড়ি আমি সিজ করেছো, হয়তো সরি অফেন্স লৈছো, হয়তো সেই দহখন গাড়ি অহাকালে আমি এতিয়া সকলে ইনস্ট্রাকশন দিব পারো, এটা আমি বিবেচনা আন্ডার কনসিডারেশন আছে। আর সকলবোৰ স্কুলের কর্তৃপক্ষক আমি সকিয়াই দিছো যাতে স্কুল বাসের যিমানখিনি নীতি নিয়ম আছে আপনাদের পালন করা, অন্যথায় ডিস্টান্স ভিডিও পালো অলপ।